Hello students, আহিছে গুৰুত্বপূৰ্ণ নোটিছ আৰু নোটিছটো হৈছে আমাৰ SEBA স্পোকেন ইংলিছৰ যোনটো এক্সাম আছিলে 15 অক্টোবৰত হ'বলগীয়া তাৰ পোষ্টপোন নোটিছ আহিছে তো কি আছে নোটিছখনৰ গোটেই ডিটেইলছত আলোচনা কৰিম তেন্তে হা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ তো ফাৰ্ষ্টতে ইয়াত কি লিখিছে চোৱা partial modification of our earlier notice তো নোটিছ নম্বৰটো দিয়া হৈছে this is for information of all the HOIs teachers students and other concerned that the board has rescheduled the date of assessment test in spoken English on 28 December 2022 তো ইয়াত কি কৈছে যে যোনটো সেবাৰ স্পোকেন ইংলিছৰ এক্সামটো আছে সেইটো কি কৰা হৈছে 28 অক্টোবৰ ৰাখা হৈছে আৰু টাইমিংটো কি দিছে 9 am to 5 pm instead of 15 October তো 15 October যোনটো হ'বলগীয়া আছে সেইটো বাদ দি পেলে 28 ত কৰা হৈছে considering the slow progress made by the schools in registering the student তো ইয়াত ৰিজনটো ডাঙৰ ৰিজনটো কি দিছে যে as a স্কুল অথৰিটি মানে স্কুলৰ পৰা কি কৰা হৈছে ৰেজিষ্টাৰ ষ্টুডেণ্টক যোনটো ৰেজিষ্টাৰ কৰোৱা মানে তেওঁলোকক দায়িত্ব দিছে যে ৰেজিষ্টাৰ কৰাব লাগে ষ্টুডেণ্টসকলক তো সেইটো কি হৈছে প্ৰচেছটো খুব স্লো হৈ গৈছে যাৰ স্লো হোৱাৰ ফলত কি হৈছে বহুতো স্কুলৰ এতিয়াও কিন্তু তেওঁলোকে স্পোকেন ইংলিছৰ এপটো তেওঁলোকে ইউজ কৰিব পৰা নাই বহুত স্কুল আছে তেনে ধৰণৰ যাৰ বাবে এই এক্সামটো কি কৰা হৈছে 15 ৰ পৰিৱৰ্তে 28 ত দিয়া হৈছে তো তলত কি দিছে আকৌ the syllabus for the test will be level 1 greetings and the level 2 meeting people and welcoming them তো দুটা লেভেলত হ'ব এক্সাম দুটা লেভেলৰ হ'ব greetings আৰু meeting people and welcoming them of the app as notified earlier তো হেতু আমি আগতো পাইছিলো এনে ধৰণৰ হ'ব বুলি the question paper will be prepared and uploaded on the app by the SEBA the students who have access to smartphones with stable internet connection can take the test on the app and those who do not have access the smartphones will take offline oral test to be given by the assigned teachers তো হেতু কথা আমি আগতো পাইছিলো যে যিসকলৰ স্মাৰ্টফোন আছে তেওঁলোকে ডাইৰেক্টলি এপতে দিব পাৰিব আৰু যিসকলৰ স্মাৰ্টফোন নাই তেওঁলোকে ডাইৰেক্ট অফলাইন এক্সামো দিব পাৰিব teacher will be able to access the question paper on the teachers information panel of the app the hard copies of the offline test shall be submitted to the inspector of the school concern তো কি হৈছে যোনটো হাৰ্ড কপি আছে অফলাইন টেষ্টৰ যিসকলে মানে অফলাইন দিব সেই অফলাইন টেষ্টৰ হাৰ্ড কপিখিনি মানে যোনখিনি মানে টেষ্ট লোৱাৰ পিছত কি কিমান নম্বৰ পালে নাপালে সেই গোটেইখিনি ডিটেইলছ তেওঁলোকে কি কৰিব লাগিব স্কুল ইনস্পেক্টৰৰ হাতত জমা দিব লাগিব তো পিছত কিছে ফৰ দ্য চিলড্ৰেন উইথ দ্য স্পেচিয়েল নিডছ যিসকল স্পেচিয়েল নিডছৰ চিলড্ৰেন আছে ৰিটেন অৰ অৰেল টেষ্ট as the case may be should be arranged at the school level as per suitability of the student তো যিসকল অলপ স্পেচিয়েল নিডছৰ আছে ছাত্ৰ ছাত্ৰীসকল কেৱল তেওঁলোকৰ লেভেলৰ মানে তেনেধৰণে এক্সাম পাতিব দিছে আৰু all concerned are humbly request to take appropriate step to get all the students class 10 register the app within 2 weeks যে সকলো স্কুলকে মানে ইনফৰ্ম কৰা হৈছে যে সকলো ক্লাছ 10ৰ পঢ়ি থকা ষ্টুডেণ্টক অতি সোনকালে মানে দুই সপ্তাহ আগতে মানে দুই সপ্তাহৰ ভিতৰতে তেওঁলোকক অতি সোনকালে কি কৰা হওক মানে ৰেজিষ্টাৰ কৰা হওক তো এইখিনি SEBA তৰফৰ পৰা নোটিছ আহিছে তো এইখনে আছিলে SEBA তৰফৰ পৰা জাৰি কৰা স্পোকেন ইংলিছৰ পোষ্টপোন নোটিছ আৰু ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰিবা সকলোকে তো বহুতে ভাবি আছে কাইলৈ এক্সাম আছে তো নোটিছখন শ্বেয়াৰ কৰিলে তেওঁলোকে হয়তো গম পাব যে এক্সামটো পিছুৱাইছে বুলি তো যিমান পাৰা শ্বেয়াৰ কৰিবা তো কেনে পালা ভিডিঅ'টো কমেণ্ট বক্সত জনাবা আজি ভিডিঅ'টো এটা শেষ কৰিলে কিপ ৱাচিং ইউ কেন লাৰ্ণ